ਰਹਿਣ ਦੇ ਬੇਟੇ ਰਹਿਣ ਦੇ ਤੇਰੇ ਹੱਥ ਨਾ ਆਨੇ ਵਾਲੀ Hello friends, মোৰ অনুভৱ মই কি কৰি ভাল পাওঁ পুনৰবাৰ আহিছো আপোনালোকৰ ওচৰলৈ আশা কৰো সকলো ভালে আছে আৰু আজি মই আনিছো আপোনালোকৰ ওচৰলৈ এটা সৰু ৰেচিপি ৰেচিপিটো হৈছে মাছৰ কণীৰ লগত খৰিচা ভাজি আৰু তাৰ আগতে কওঁ যোনবিলাকে নতুনকৈ মোৰ ভিডিঅ'বোৰ চাই আছে তোমালোকে প্লিজ লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্টত জনাবা মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে আৰু সকলোৱে মোৰ ভিডিঅ'টো শেষলৈকে চাব যাতে ভিডিঅ'টো কেনেকুৱা লাগে আপোনালোকে জনাব পাৰে আৰু এতিয়া আচলতে খৰিচা ভাজিটো হৈছে মোৰ আইডিয়া নহয় এগৰাকী মাহীয়ে বনাই খুৱাইছিল আৰু মোৰ খাই সেইদিনা খুব ভাল লাগিলে সেইকাৰণে ভাবিলোঁ মই আপোনালোককো দেখাওঁ কেনেদৰে বনালে আৰু আচলতে ময়ো নিজে ভাজি এবাৰ ট্ৰাই কৰিলোঁ খাই খুব ভাল লাগিলে খুব টেষ্টি লাগিলে সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখাম বুলি আৰু আপোনালোকে হয়তো খাই পাব পাৰে এনেদৰে আৰু যিবিলাকে খাই পোৱা নাই তোমালোকে নিশ্চয় খাই ভাল পাবা যদি বনাই খাইছোঁ তেতিয়াহ'লে বলক পলম নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ এয়া মই খৰিচা লৈছোঁ দেখিছে আধা বাতি ডাঙৰ বাতিটো কিন্তু ডাঙৰ হয় ইয়াত আধা বাতি লৈছোঁ আৰু পিঁয়াজ কাটি লৈছোঁ জলকীয়া লৈছোঁ 6-7টামান নিমখ হালধি আৰু এয়া হৈছে মাছৰ কণী আপোনালোকে নিমখ এইবোৰ সোৱাদ অনুসৰি দি ল'ব কিন্তু মই আপোনালোকক এনেই দেখাবৰ কাৰণে লৈ লৈছোঁ আৰু মছলা মই তেনেকৈ একো ব্যৱহাৰ কৰা নাই একদম চিম্পলভাৱে বনাব বিচাৰিছোঁ একোৱে দিয়া নাই ইয়াত অকল অলপ জ্বলা হ'ব ভোট জলকীয়া অকণমান পাৰিলে দি দিম ইয়াত কিন্তু মই আপোনালোকক দেখুওৱা নহ'ল চ' বনাই চাওঁ আহকচোন তেতিয়াহ'লে দেখাওঁ এয়া মই পিঁয়াজ দি দিলোঁ পিঁয়াজটো অকণমান সিজি গ'ল এতিয়ালৈকে পিঁয়াজটো অলপ সিজাৰ পিছত এতিয়া দিম মই গাজখিনি অলপ ভালদৰে সিজাই ল'ম এতিয়া মই গাজখিনি অলপ ভালদৰে লৰাই দিছোঁ লৰাই এতিয়া মই ঢাকোন মাৰি দিম অলপ দেৰি ভালদৰে সিজিবৰ কাৰণে এতিয়া মই ঢাকোনখন পুনৰবাৰ আঁতৰাই আকৌ এবাৰ লৰাই দিম যাতে সিজিলে অলপ ভালদৰে চাবলৈ কাৰণে এয়া মই সকলোতে মিক্স কৰি দিওঁ ভালদৰে মিক্স কৰাৰ পিছত এনেদৰে বহুত দেৰি অলপ টাইম লৰাই থাকিব লাগিব যাতে ভালদৰে সিজি যায় তাৰপিছত আকৌ পুনৰবাৰ অকণমান ঢাকোন মাৰি এৰাই হৈ যাব এতিয়া হৈ গৈছে গেছটো অকণমান চিম কৰি চিমত অলপ দেৰি ভালদৰে সিজিবলৈ দিব মোৰ ভাজি ৰেডি এতিয়া আৰু খাব লাগিব এয়াই হ'ল মই বনাই খাই চালোঁ সঁচাকৈ মোক খুব ভাল লাগিলে খাবলৈ আৰু আপোনালোকেও নিশ্চয় ভাল পাব যদি এনেদৰে খাই চায় আৰু খাই চাইতো ভাল পাব কি কৈছা নচোন মই তাৰপিছত মোৰ ভিডিঅ'বোৰ সদায় এনেদৰে শেষলৈকে আপোনালোকে চাই থাকিব আৰু চাই থকাৰ বাবে অশেষ ধন্যবাদ আপোনালোকক ইমানতে তেতিয়াহ'লে আজি আহোঁ আৰু ৰেচিপিটো কেনেকুৱা লাগিলে জনাব অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ পুনৰবাৰ লগ পাম বাই বাই